তার মানে সিরাপটো তাই ঔষধ বুলিয়ে খাইছিল। এইখিনি কথা মানে এই এসামুস খোৱা কথাটো অচি কেনেকৈ গম পালে? মণি খোদপোষ কৰিছিল পুলিচে। মই জানিছিলোৱে কিবা এটা গণ্ডগোল কৰিব বুলি। তুমি কাম কৰা ছোৱালীজনীৰ লগত কথা পাতিবলৈ দিবই নালাগিছিল। মই কেনেকৈ বাধা দিম? পুলিচে নিজৰ মতে দিহে কাম কৰি আছে। এতিয়া মানে এই বয়সত বিকাশক মাকে শাসন কৰি সঠিক পথত আনিব, এয়া তুমি কি ভাবিছ? কৰিবই লাগিব। যেনেকৈ মাকে ভাবিছিল যে ল'ৰাৰ বিয়া পতাৰ পিছত বোৱাৰীয়ে সঠিক পথত আনিব, ঠিক তেনেদৰে মই ভাবিছোঁ যে মাকে নিজেই পুতেকক সঠিক পথত আনিব লাগিব। মই বাধ্য কৰাম মাকক সেইখন ঘৰত থাকি। বিয়াৰ পিছৰে পৰা আমাৰ আটাইৰে জীৱনটো সলনি হৈ গ'ল। সঁচাকৈ লাইফটো যে এনেকৈ চেঞ্জ হ'ব ভবাই নাছিলোঁ। বিয়া নোহোৱাহেঁতেনে ভাল আছিল? আমাৰ মুনিৰে ভাল। কি বিন্দাছ লাইফ! মোৰ লাইফটো বিন্দাছ বুলি তোক কোনে ক'লে? অঁ, তোৰ শাহু শহুৰ সংসাৰত হৰিণা ঝামেলা আছে। শাহু শহুৰ জ্বালা নাথাকিলে কি হ'ল? কিন্তু তহঁতকিজনীৰতো প্ৰব্লেমবোৰ আছে। এতিয়া তহঁতকিজনীৰ প্ৰব্লেম মোৰ নিজৰ প্ৰব্লেম হৈ পৰিছে। তই তাৰমানে বেয়া পাইছ আমি তোক হেল্প খোজাৰ কাৰণে? পাগল হৈছে নেকি তই? মই এইবোৰ কথা কেতিয়াও মনলৈ অনাই নাই। কেৱল তহঁতে বিন্দাছ কথাটো উলিওৱাৰ কাৰণেহে মই কথাখিনি কৈছোঁ। আচলতে কি জানো, লাইফত অলপমান প্ৰব্লেম থকাটো খুবেই প্ৰয়োজন। লাইফত তেতিয়া আপছ এণ্ড ডাউনছ থাকে। এই ফ্লেট লাইফত একেবাৰে মজা নাথাকে। কিন্তু আমাৰ গোটেইকেইজনীৰ জীৱনত যে এটা মস্ত ডাঙৰ ডাঙৰ ডাউন চলি আছে সেই বিষয়ে তই কি কবি? অলপ ধৈৰ্য ধৰ, ডাউনৰ পাছতেতো আপ আহে। আৰু যেতিয়ালৈকে মই জীয়াই আছোঁ তেতিয়ালৈকে তহঁতে একো টেনশ্যন ল'ব নালাগে। আমাৰ কথাটো বাদেই দে, কিন্তু ডিয়াৰ কেছটো বেছি কমপ্লিকেটেড। মই যে সপোনতো ভবা নাছিলোঁ তাই যে ছুইচাইড এটেম্প কৰিব বুলি।
আপোনালোকে ক'ৰবাত কিবা ছুইচাইড নোট লিখি থোৱা পাইছিল নেকি? নাই পোৱা। ছুইচাইড নোট নোপোৱাকৈ এইটো কেনেকৈ ছুইচাইড এটেম্প্ট বুলি ক'ব পাৰে? মই দেখোন আপোনালোকক কৈছোৱে, প্ৰায় এমাহমানৰ পৰা তাইৰ মেণ্টেল কণ্ডিশ্যন ভাল নাছিলে, গতিকে কি কৰিব লৈছে তাই নিজেই নাজানে। কফ চিৰাপ খাই ছুইচাইড এটেম্প্ট কৰিবলৈ হ'লে আপোনাৰ ৱাইফে গোটেই বটলটো গিলিলেহেঁতেন, এনেকৈ অলপ খাওঁতে অসুস্থ নহ'লহেঁতেন। এই কথাটো সিদিনা আপোনাক মই মেডিকেলত লগ পাওঁতেও কৈছোঁ। তেখেতে কিবা বেলেগ বস্তু খাইছিল, কাৰণ ডাক্তৰেও কৈছে তেখেতৰ অসুস্থতাৰ কাৰণ পয়জন বুলি। মণিয়ে নিজে দেখিছে তাই চিৰাপটো খোৱা? হয় ছাৰ, বাইদেউৱে ঔষধখিনি খোৱাৰ পিছতে অসুস্থ হৈ পৰিছিলে। কিজানি মেডিচিনৰ বটলটোৰ এক্সপায়াৰী ডেট ফেইল হৈছিলে আৰু সেইকাৰণে পয়জনিং হৈছে। আমি বটলটো ফৰেনচিক লেবৰেটৰীত পৰীক্ষা নিৰীক্ষা চলাইছোঁ, তাত পয়জন থকাৰ কোনো চান্সেই নাই। তেখেতে সিদিনা আৰু কি খাইছিল? তহঁতে যিমানে যি নকওঁ কিয়, মোৰ দিয়াৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। তাই ছুইচাইড এটেম্প্ট কৰিব পৰা ছোৱালী নহয়ে। ডিপ্ৰেশ্যনটো বেলেগ এটা বস্তু, মানুহে ক'ব নোৱাৰাকৈ নিজকে কেতিয়া শেষ কৰি দিব খোজে গমেই নাপায়। ময়ে এটা উদাহৰণ। হ'ব নীতা, তই তোৰ কথাবোৰ মনলৈ আনিব নালাগে। তোৰ আৰু দিয়াৰ ডিপ্ৰেশ্যনৰ মাজত পাৰ্থক্য আছে। তই অকলশৰীয়া আছিলি, তোৰ কথাটো বেলেগ, কিন্তু দিয়াটো অকলশৰীয়া নাছিল। দিয়াৰ কিবা প্ৰব্লেম হ'লে তাই মোক ফোন কৰিছিল, মোৰ লগত তাই প্ৰতিটো প্ৰব্লেম শ্বেয়াৰ কৰিছিল, আৰু সেইকাৰণে মই তাইক হেল্প কৰিবলৈ চেষ্টাও কৰিছিলোঁ। নাই নাই, কিবা এটাতো ৰহস্য আছে। পৱনে কি কৰিছে জানো? পৱনে পুলিচক দিয়া মানসিক ৰোগী বুলি ইনফৰ্ম কৰিছে। আৰু মানসিক ৰোগীয়ে ছুইচাইড এটেম্প কৰা বুলি কৈছে। বাছ, সি আচৰিত ধৰণে সলনি হৈ গ'ল দেই। সেইদিনা হস্পিটেলত তোক আৰু মোক কেনেকৈ কথা কৈছিল মনত আছেনে? শুনাবলৈ দেউতাক, সি এতিয়া তাৰ বছৰ ইচাৰাত চলি আছে আৰু সেইকাৰণে দিয়াক পাহৰি আছে। দিয়াই যদি সঁচাকৈ ছুইচাইড এটেম্প কৰিছে তেন্তে তাৰ কাৰণে দায়ী কেৱল পৱনেই হ'ব, কাৰণ পৱনৰ বাহিৰে দিয়াৰ লাইফত আৰু বেলেগ কি টেনশ্যন আছে? সকলোবোৰ পুলিচৰ ওপৰত এৰি দিছোঁ, ইমানখিনিতো আইনৰ ওপৰত ভৰসা আছে যে ইনভেষ্টিগেশ্যনত সঁচাটো ওলাই পৰিব। আমি দিয়াৰ ওচৰৰ পৰা আহোঁ বল, বেচেৰিজনীক চাবলৈ বৰ মন গৈছে অ'। অঁ বল, যাওঁ। ছাৰে যে কি কামত ফচাই দিয়ে নহয়, হাতত একো এটা নানিলোঁ নহয়, কি কৰোঁ বাৰু। অঁ, এইডালেৰেই হ'ব। ঘৰৰ পিছফালে আৰু এইবোৰ বিচাৰিবলৈ পঠাই দিয়েনে বাৰু? নলাই চলাই এইবোৰ গোন্ধ, মোৰ বাহিৰে ছাৰে আৰু বিচাৰি নাপালে বেলেগ মানুহ, হা মোকহে বিচাৰি পায়। চবতে অনবৰত খালি মেধি মেধি মেধি। কেতিয়াবা কিবা খং উঠিব লাগিলে বাপেকে এই চাকৰি বাদ দি কিবা সংগঠনলৈ গুচি যাম বাপেকে। চাচোন এইবোৰত এতিয়া বিচাৰি পামনে? এইটো কি? তেলৰ বটল, পাউডাৰৰ বটল, বেলেগ আৰু ইয়াত কিবা পাম নেকি বাৰু? সঁচাকে দেই, যি টি কামত পঠাই দিয়ে। অ, এইটো দেখোন কিবা সন্দেহজনক বটল যেন লাগিছে। ৰহ, দেখাত কফ চিৰাপৰ বটল যেনেই লাগিছে, কিবা সন্দেহজনক বটল যেন পাওঁ। ছাৰে কোৱাটো এইটোৱেই হয় নেকি? চাওঁচোন বাৰু, ছাৰক দেখাওঁ, কিবা এটা ক্লু পাবও পাৰে। এইটো বিচাৰি আনিলোৱেই, এইটো বা আকৌ হয়নে নহয়? আপোনালোকে এনেকৈ কিয় কথাবোৰ কৈ আছে মই বুজি পোৱা নাই। দিয়াই মেডিচিনটো নিজেই ফাৰ্মাচীৰ পৰা কিনিছে, তাই খাইছেও সেইটো নিজৰ ইচ্ছামতে,
তাত মই ইমান কিয় উত্তর দিবলগীয়া হৈ আছে যদি আপুনি উত্তর দিবলৈ তানেই পাইছে তেনেহলে এই কেসটোৰ ইনফৰমেচন মোক দিবই নালাগিছিল মই ইনফৰমেচনটো এই কাৰণে দিছিলোঁ যাতে ডিআই কিবা অঘটন কৰিলে যাতে আমিবোৰ নফচো সেইখিনি কথা জানো মই আৰু আপোনালোকে বিপদত নপৰক বুলি মই তদন্ত চলাই আছো আৰু আপোনাৰ ৱাইফে যদি সুইচাইড কৰিব বিচাৰিছে তাৰ এটা ভেলিড ৰিজন থাকিব ছাৰ বাহিৰতে বটলটো পাইছো হয় নেকি অ এইটো দেখোন কপ চিৰাপৰ বটলটোৰ দৰে একেই আপোনাৰ পত্নী আগৰ পৰা কপ চিৰাপ খাই আছিল নেকি নাই বাইদেউক আগতে মেডিচিন খোৱা মই কেতিয়াও দেখা নাই তেনেহলে এই বটলটো ক'ৰ পৰা আহিল আপোনালোকৰ সকলোৰে ফিংগাৰপ্ৰিণ্টৰ চেম্পল লাগিব মোক বাইদেউ ইয়াতে মই সকলোখিনি ঔষধ লিখি দিছোঁ ৰাতিপুৱা গধূলি খুৱাব আৰু তেখেতক চেকআপত আনিব লাগিব এমাহৰ পিছত আৰু চেলাইন দিছোঁ দুটা তেখেতক ল'ব দিব আৰু সকলো প্ৰয়োজনীয় টেষ্টৰ ৰিপৰ্ট ইয়াতে আছে বিশেষ চিন্তাৰ কোনো কাৰণ নাই সকলো নৰ্মেলে আছে ছাৰ বেণ্ডেজটো খুলিব পাৰিম নেকি ইয়াতে খুলিব নালাগে হয়তো ৰাস্তাত ধূলি মাকতি লাগিব পাৰে আপুনি ঘৰত গৈ খুলিব ঠিক আছে মা এজনী ঘৰত আছে নেকি নাই অ' একেটা কথাকে কিমান সুধি থাক চাবা কিন্তু মই ঘৰত গৈ তাইক দেখিবলৈ হ'লে কথা বেয়া হৈ যাব মই ৱেটিং হলত আছোঁ তুমি আহা বাইদেউ আপোনাৰ ল'ৰা কিন্তু বহুত বেয়ালৈ গৈছে দেই বিয়া পাতি ল'ৰাজন ভাল হৈ নাযায় হস্পিটেলৰ ভিতৰত থাকি লগৰ ল'ৰাৰ সৈতে মদ আনি খাইছে মোক আপুনি জনোৱা নাই যে আপোনাৰ কণ্ডিশ্যন জানোৱেই কিনো জনাম আপোনাক লগৰটো ইয়াৰ পৰা ওলাই যাওঁতে ছিকিউৰিটি সন্দেহ কৰি ধৰিছে তেতিয়াহে সকলো কথা গম পাইছোঁ আমি সকলোবোৰ মোৰেই দোষ মই আপোনাৰ ওচৰত ক্ষমা বিচাৰিছোঁ আপুনি বেয়া নাপাব আপুনি ক্ষমা খুজিব নালাগে মোক যদি পাৰে ল'ৰাজনক ৰিহেব চেণ্টাৰলৈ নিয়ক ভাল হ'ব এতিয়া মই এৰোঁ ঘৰ যাওঁতে মেডিচিনখিনি ফাৰ্মেচীৰ পৰা লৈ যাব আহিছোঁ আই এম এক্সট্ৰিমলি চৰি আপুনি এতিয়া পেচেণ্টৰ লগত কথা পাতিব নোৱাৰে কিয় কাৰণ দিয়াশ্ৰীৰ কণ্ডিশ্যনটো বৰ ভাল হৈ থকা নাই সুস্থ হৈ উঠা নাই কিন্তু আপুনিতো কৈছিল আজি দিয়াশ্ৰীক ৰিলিজ কৰিব বুলি কৈছিলোঁ মানে তাইৰ মেণ্টেল কণ্ডিশ্যনটো বৰ বেয়া মানে মানে তাই সকলোবোৰ কথাই পাহৰি গৈছে এক প্ৰকাৰ মেমৰি লষ্ট এইখিনি মুহূৰ্তত আপোনাৰ সঠিক প্ৰশ্নৰ উত্তৰ ভালকৈ দিব নোৱাৰিব আচ্ছা আপুনি নথকা অৱস্থাত পাবনে দিয়াশ্ৰীক লগ কৰিব আহিছিল নেকি নো নো ইটছ ইম্পচিবল আমি পেচেণ্টক অকলে লগ কৰিবলৈ কেতিয়াও নিদিওঁ লগতে এনি টাইম নাৰ্ছ থাকেই চাওক দাস পৱনৰ ওপৰত সন্দেহ আমাৰ এনেও আছে কাৰণ সিহঁতৰ ঘৰত কালি আৰু এটা বটল উদ্ধাৰ হৈছে বটল দুটা দেখিবলৈ আহিলা কি চাওক ইন্সপেক্টৰ এইবিলাক ইনভেষ্টিগেশ্যন কৰাৰ দায়িত্ব আপোনাৰ মোৰ নহয় মোৰ কাম হ'ল পেচেণ্টক সুস্থ কৰি তোলাই সুস্থ কৰক তাত মোৰ ক'বলগীয়া একো নাই কিন্তু ৰোগী যে হস্পিটেলত এডমিট হ'ব লগা হ'ল সেই কাৰণটো ইনভেষ্টিগেশ্যন কৰাটো জৰুৰী নহয় জানো তই আজি তালৈ যাব নালাগে কিয় কাৰণ সি আজি হস্পিটেলৰ পৰা আহিব গতিকে দুটাই যদি মুখামুখি হয় আৰু কথাবোৰ বেলেগ ফাললৈ গুচি যাব মাৰপিট হ'ব পাৰে তাতকৈ বেছি আৰু কি মই আৰু এতিয়া সেইবোৰলৈ ভয় নকৰোঁ তই কেয়াৰ নকৰ ময়ো ভালদৰে জানো কিন্তু এবাৰ আংকেল আণ্টিৰ কথা চিন্তা কৰিবি তই সেইখন ঘৰত মাৰপিট কৰি নিজে ঠাণ্ডা হৈ থাকিব পাৰিবি আৰু তই পাৰিবও লাগিব কাৰণ তোৰ পৰিৱেশটোৱে তেনেকুৱা কিন্তু আংকেল আণ্টি এটা বেলেগ পৰিৱেশত থাকে আৰু সেইকাৰণে প্ৰতিটো মুহূৰ্ততে তোৰ কথাই চিন্তা কৰি থাকে কিন্তু মই হাৰিব নোখোজোঁ মই যদি ঘৰত থাকোঁ সি ভাবি ল'ব যে মই তাৰ ভয়ত ঘৰত সোমাই আছোঁ মুনি মই বহুত কষ্ট কৰি মনত সাহস গোটাইছোঁ মই আৰু পিছুৱাই আহিব নোৱাৰোঁ অ'চি ছাৰে ফোন কৰিছে
হ্যালো স্যার, ইমানখিনি পাছতো তুমি ইমান চিন্তা কৰিছা কিয়? নাই, একো চিন্তা কৰা নাই। মিছা কথা কিয় কৈছা? তোমাৰ মুখখন দেখিলেই গম পাওঁ তুমি যে চিন্তা কৰি আছা। এনি টাইম মই তোমাৰ ছাপৰ্টত আছোঁ। তুমি বিপদত নপৰাৰ কাৰণে যিমান যি কৰিব লাগে মই সকলোখিনি কৰি আছোঁ। তেনেস্থলত তুমি এনেকৈ থাকিলে মোৰ অলপো ভাল নালাগে। কথাবোৰ বহুত বেয়ালৈকে গৈ আছে। কালি পুলিচেও আহি ঘৰ তালাচী চলাইছে। পুলিচে নিজৰ কাম কৰিবই, তাত তোমাৰ চিন্তা কৰিবলগা কি আছে? চিন্তা কৰিবলগীয়া কিয় নাথাকিব? পুলিচে গোটেই ঘৰ তালাচী চলাইছে আৰু এটা মেডিচিনৰ বটলো পাইছে। আৰু এটা বটল ফৰেন্সিকলৈ পঠাইছে। কি বা ৰিজাল্ট ওলাই? ফৰেন্সিকলৈকে চিন্তা কৰিলে যে? চিন্তানো কিয় নকৰি? এই পুলিচ অফিচাৰজন জেং আছে, মানুহজন চিধা নহয়। মানুহজন যে চিধা নহয় সেইটো মই গম পাইছিলোঁ তেখেতক লগ পোৱাৰ দিনাই। আমিও চিধা ৰাস্তাত নাই, গতিকে কথাবোৰ বেছি কমপ্লিকেটেড হৈ গৈ আছে। আপুনি তাক ভালদৰে জেৰা কৰক। ঠিক আছে, থেংক ইউ। কি হ'ল, কিবা নতুন খবৰ? বাহিৰত যিটো বটল আছিল সেই বটলটোতে পয়জন পোৱা গৈছে। আৰু ছাৰে সন্দেহ কৰিছে দিয়াৰ বেডৰুমত যিটো বটল আছিল সেইটো খালী চোৰ কাৰণে ৰখা হৈছিল। দেন আই এম শ্যৰ কামবোৰ 100% প্লেনিঙত কৰা হৈছে। আৰু এটা কথা কি জানো, বাহিৰত যিটো বটল আছিল সেই বটলটোত কাম কৰা ছোৱালীজনীৰ ফিংগাৰপ্ৰিণ্ট পোৱা গৈছে।